Hello everyone, welcome back to my YouTube channel. Assam Police Sub Inspector ABG নতুনকৈ 42টা পদ মুকলি হৈছে আৰু এই পদসমূহৰ বাবে আজিৰ পৰা অনলাইন ষ্টাৰ্ট আৰম্ভ হৈছে। আপোনালোকে নিজৰ মোবাইল বা ল্যাপটপত কেনেকৈ অনলাইন এপ্লাই কৰিব সেই প্ৰচেছটো সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ এইটো ভিডিঅ'ত দেখুৱাই দিয়া হ'ব। সো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। অনলাইন এপ্লাই কৰাৰ বাবে আপুনি যিকোনো এটা ব্ৰাউজাৰত SLPRB আসাম লিখি সাৰ্চ কৰিব। নেক্সট আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ৱেবছাইট খুলি হ'ব। এইটো SLPRB অফিচিয়েল ৱেবছাইট হয়। আপুনি অলপ স্ক্ৰল ডাউন কৰিব। নেক্সট আপুনি অনলাইন এপ্লিকেশ্যন পৰ্টেল ইয়াতে ক্লিক কৰিব। নেক্সট ইনষ্ট্ৰাকশ্যন পেজটো খুলিব। কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, আপুনি পঢ়ি চাব পাৰে। নেক্সট আপুনি এপ্লাই অনলাইনত ক্লিক কৰিব। ইয়াতে দুটো বক্স আছে, লগ ইন আৰু ৰেজিষ্টাৰ নাও। আপুনি যদি অলৰেডি ৰেজিষ্টাৰ্ড কেণ্ডিডেট হয় তেন্তে আপুনি লগ ইন কৰি ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। আৰু আপুনি যদি এতিয়ালৈকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেন্তে আপুনি ৰেজিষ্টাৰ নাও বটমত ক্লিক কৰিব। নেক্সট এইটো পেজ খোল খাব। ইয়াতে ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে, কি মানে ফটোগ্ৰাফ চিগনেচাৰ কেনেকুৱা আপলোড কৰিব লাগে আৰু কি ডকুমেণ্টছ আপলোড কৰিব লাগে গোটেইখিনি ইয়াতে দিয়া আছে, আপুনি পঢ়ি চাব এবাৰ। নেক্সট আপুনি ৰেজিষ্ট্ৰেশ্যন, ইয়াতে যিবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে গোটেইখিনি দিয়াটো মনিটৰী হয়। ফাৰ্ষ্ট ইয়াতে আপোনাৰ নেমটো এণ্টাৰ কৰিব। নেক্সট আপুনি ফাদাৰ্ছ নেমটো এণ্টাৰ কৰিব। নেক্সট আপুনি ইয়াতে মাদাৰ নেমটো এণ্টাৰ কৰিব। নেক্সট আপুনি ইয়াতে আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব। নেক্সট আপুনি ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰটো দিব। ইয়াৰ ওপৰত ষ্টাৰ মাৰ্ক নাই, এইটো আপুনি নিদিলেও হ'ব। নেক্সট আপুনি ইয়াৰ পৰা আপুনি হায়েষ্ট কোৱালিফিকেশ্যনটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াতে আপোনাৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াৰ পৰা আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব। নেক্সট ইয়াতে আপুনি কেটাগৰীটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াৰ পৰা ডেট অফ বাৰ্থটো চিলেক্ট কৰিব লাগিব। তাৰ বাবে আপুনি ইয়াৰত ক্লিক কৰিব। ইয়াৰ পৰা আপোনাৰ ইয়াৰটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াৰ পৰা মান্থটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াৰ পৰা ডেটটো চিলেক্ট কৰি দিব। নেক্সট আপুনি ইয়াতে আধাৰ নম্বৰ দিব পাৰে, নিদিলেও হ'ব। নেক্সট আপুনি ইয়াতে চেক কৰি দিব। এতিয়া আপুনি গোটেই ডিটেইলছখিনি এবাৰ ভালকৈ চাই ল'ব, কিবা মিষ্টেক হৈছে নেকি। যদি মিষ্টেক হোৱা নাই তেন্তে আপুনি ৰেজিষ্টাৰ বটনত ক্লিক কৰিব। নেক্সট এইটো পেজ খোল খাব। ইয়াতে ভেৰিফাই প্ৰফাইল হেজ বিন ৰেজিষ্টাৰ্ড ছাকচেছফুলি উইথ ৰিক্ৰুটমেণ্ট ID। ইয়াতে আপোনাৰ এটা ৰিক্ৰুটমেণ্ট ID ক্ৰিয়েট হ'ব। নেক্সট আমি লগ ইন উইথ ইউৰ ৰেজিষ্টাৰ্ড মোবাইল এণ্ড ডেট অফ বাৰ্থ। আপুনি ৰেজিষ্টাৰ্ড মোবাইল আৰু ডেট অফ বাৰ্থ দি লগ ইন কৰিব লাগিব। তাৰ বাবে আপুনি গ'টো লগ ইনত ক্লিক কৰিব। নেক্সট এইটো পেজ খোল খাব। ইয়াতে আপুনি ৰিক্ৰুটমেণ্ট ID আৰু মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ দি লগ ইন কৰিব লাগিব। ডিটেইলছখিনি ফিল আপ কৰাৰ পিছত আপুনি লগ ইন বটনত ক্লিক কৰিব। নেক্সট আপোনাৰ ডাছবৰ্ডটো খোল খাব। এতিয়া আপোনাৰ গোটেই ডিটেইলছখিনি শ্ব' কৰিব। নেক্সট আপুনি স্ক্ৰল ডাউন কৰিব। ইয়াতে আপকামিং এপ্লিকেশ্যন, এইখিনি এপ্লিকেশ্যন এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই। নেক্সট আপুনি ইয়াতে অনগয়িং এপ্লিকেশ্যন ইয়াতে চাব। ডেট এপ্লিকেশ্যন ডেট, এডভাৰটাইজমেণ্ট নাম্বাৰ, এডভাৰটাইজমেণ্ট ফৰ দ্য ৰিক্ৰুটমেণ্ট ফৰ 2042 পোষ্ট অফ ছাব ইন্সপেক্টৰ AB ফৰ নিউলি ক্ৰিয়েট আসাম পুলিচ কামাণ্ডো বেটেলিয়ন। আপুনি ইয়াতে ক্লিক কৰিব। নেক্সট এইটো পেজ খোল খাব। এতিয়া আপুনি কুৱেশ্যনছ, ডু ইউ হেভ স্পৰ্টছ চাৰ্টিফিকেট, আপোনাৰ স্পৰ্টছ চাৰ্টিফিকেট আছে নেকি, যদি থাকে ইয়েছ কৰিব, আদাৰৱাইজ নকৰিব। ডু ইউ
বিলং টু গোৰ্খা কমিউনিটি ইয়াতে ইয়েছ বা নকৰিব নেক্সট আপুনি সেভ এণ্ড প্ৰচিড বটনত ক্লিক কৰিব নেক্সট এইটো পেজ খোল খাব ইয়াতে আপুনি সাব ইন্সপেক্টৰ এভি আসাম পুলিচ কামাণ্ডো বেটেলিয়ন ইয়াতে চেক কৰি দিব নেক্সট আপুনি সেভ এণ্ড প্ৰচিডত ক্লিক কৰিব এতিয়া আপুনি ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব ফাৰ্ষ্ট আপুনি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট ইয়াতে ষ্টাৰ্ট মাৰ্ক নাই আপুনি আপলোড কৰি যদি থাকে আপলোড কৰিব আৰু যদি নাথাকে তেনে আপলোড নকৰিলেও হ'ব যদি থাকে তেন্তে আপুনি আপলোড বটনত ক্লিক কৰি ইয়াৰ পৰা আপলোড কৰি দিব নেক্সট আপুনি এজ প্ৰুফ চাৰ্টিফিকেট আপলোড কৰিব লাগিব এইটো মেণ্ডেটৰী হয় নেক্সট আপুনি এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট যদি থাকে আপলোড কৰি দিব নেক্সট আপুনি ফটো চিগনেচাৰ আপলোড কৰিব ঠিক এনেকৈ নেক্সট পাৰ্চনেল ডিটেইলছ ইয়াতে পাৰ্চনেল ডিটেইলছ গোটেইখিনি অট'মেটিক আহি যাব নেশ্যনেলিটিটো ইণ্ডিয়া চিলেক্ট কৰিব নেক্সট আপুনি ইয়াতে এডিশ্যনেল ফোন নম্বৰ এটা দিব পাৰে নেক্সট আপুনি ইয়াতে আধাৰ নম্বৰটো দিব পাৰে নেক্সট কমিউনিকেশ্যন ডিটেইলছ ইয়াতে আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কাৰেছপণ্ডেণ্ট এড্ৰেছ যদি আপুনি আপোনাৰ ছেম হয় তেন্তে আপুনি ছেম এজ পাৰ্মানেণ্ট এড্ৰেছ ইয়াতে এটা চেক কৰি দিব অট'মেটিক আহি যাব নেক্সট আপুনি যদি আপোনাৰ যদি বেলেগ হয় তেন্তে আপুনি ইয়াতে লিখি দিব নেক্সট আপুনি সেভ এণ্ড প্ৰচিডত ক্লিক কৰিব এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছখিনি দিব লাগিব তো ফাৰ্ষ্ট আপুনি ইয়াৰ পৰা আপুনি বুথটো চিলেক্ট কৰিব নেক্সট আপোনাৰ ইয়াতে আপোনাৰ ৰোল নম্বৰটো দিব নেক্সট ইয়াৰ অফ দ্য পাছিং দিব নেক্সট পাৰ্চেণ্টেজটো দিব ইয়াতে ক্লিক কৰি আপুনি আপলোড ক্লাছ 10ৰ আপলোড মাৰ্কশ্বিটটো আপলোড কৰি দিব নেক্সট আপুনি হায়াৰ ছেকেণ্ডেৰী ডিটেইলছখিনি দিব লাগিব ইয়াৰ পৰা আপোনাৰ বোৰ্ডটো চিলেক্ট কৰিব নেক্সট আপুনি ইয়াৰ পৰা ষ্ট্ৰীমটো চিলেক্ট কৰিব নেক্সট আপুনি ইয়াৰ অফ দ্য পাছিংটো দিব নেক্সট আপুনি ইয়াতে পাৰ্চেণ্টেজটো দি দিব ইয়াতে ক্লিক কৰি আপুনি মাৰ্কশ্বিটটো আপলোড কৰি দিব লাগিব নেক্সট আপুনি গ্ৰেজুৱেশ্যনৰ ডিটেইলছখিনি দিব লাগিব ইয়াতে আপোনাৰ ইউনিভাৰ্চিটিৰ নামটো লিখি দিব নেক্সট আপুনি ইয়াৰ পৰা আপোনাৰ ডিগ্ৰীটো চিলেক্ট কৰিব বি এ বি চি বি কম নেক্সট আপুনি ইয়াৰ অফ দ্য পাছিংটো দিব নেক্সট আপুনি পাৰ্চেণ্টেজটো এণ্টাৰ কৰিব ইয়াতে নেক্সট আপুনি ইয়াতে আপলোড বটনত ক্লিক কৰি মাৰ্কশ্বিটটো আপলোড কৰি দিব লাগিব তো নেক্সট আপুনি এডিশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছ যদি আপোনাৰ এডিশ্যনেল কোৱালিফিকেশ্যন থাকে কিবা আপুনি ইয়াতে এণ্টাৰ কৰি দিব এইখিনি ফিল আপ কৰাৰ পিছত আপুনি ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰিব নেক্সট এইটো উইণ্ড' খোল খাব এতিয়া আপোনাৰ গোটেই ডিটেইলছখিনি শ্ব' কৰিব আপুনি গোটেই ডিটেইলছখিনি এবাৰ ভালকৈ চাব কিবা মিষ্টেক আছে নেকি যদি গোটেই ডিটেইলছখিনি কাৰেক্ট আছে তেন্তে আপুনি কনফাৰ্ম বটমত ক্লিক কৰিব এতিয়া আপুনি অ'কে কৰিব নেক্সট আপোনাৰ মোবাইলত এটা OTP চেণ্ড কৰা হ'ব OTPটো আপুনি ইয়াতে এণ্টাৰ কৰিব নেক্সট আপুনি ছাবমিট বটমত ক্লিক কৰিব নেক্সট আপোনাৰ এপ্লিকেশ্যন ছাবমিশ্যন ছাকচেছফুলি হৈ যাব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব থেংক ইউ ছ' মাছ ফৰ ৱাচিং